নমস্কাৰ বন্ধু বান্ধৱীসকল, স্নেহা ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। থাম্বনেইলটো দেখি নিশ্চয় গম পাইছে মই ক'ত যাব ওলাইছোঁ। হয়, আজি মই যাব ওলাইছোঁ মাৰ ঘৰলৈ, আৰু সেয়ে ভাবিলোঁ ব্লগ এটা বনাওঁ আৰু ব্লগটো চাই আপোনালোকে ভাল পাব বুলি ভাবিলোঁ আৰু অলপ ছাপোৰ্ট কৰিব বুলি আশা ৰাখিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত কিন্তু জনাবলৈ নাপাহৰিব। আমাৰ গুণগুণ ৰেডি, জোতা পিন্ধিব আছে, ফুটটো লগাব আছে, এইটো মই পিছত দি দিম। এয়া ৰেডি হৈ গ'লোঁ, এতিয়া গাড়ীত বহি লওঁ, চাই থাকিব ভিডিঅ'টো। এয়া আহি আছোঁ, আমি স্নেহা মামাৰ ঘৰত যাব ন। এয়া আমাৰ মিষ্টাৰ শইকীয়া, ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব, ক'ত যাওঁ কি কৰোঁ দেখাই থাকিম আপোনালোকক। বলক, আৰু এয়া সোমাইছোঁ জাগৃতিহঁতৰ স্কুলত। জাগৃতিৰ দিছে ৰিজাল্ট, সেয়েহে ভাবিলোঁ তাইৰ ৰিজাল্টকো লৈ যাওঁ আৰু স্কুলখনকো আপোনালোকক অলপ দেখাওঁ। আৰু এতিয়া পুনৰ যাবলৈ লৈছোঁ, বলক। ক'ত যাবা? ঠাণ্ডা হৈ আহিছে। এয়া আহি আহি মৰিগাঁও টাউন পালোঁহি, আৰু আমাৰ যিহেতুকে দুটামান কাম আছে সেয়েহে আমি অলপ ৰখিম, আপোনালোকক পুনৰ লগ পাই আছোঁ। গুণগুণ টোপনি গ'ল, এনেকুৱা গৰম দিছে, গৰমত এ চিটো বেছিকৈ ব্যৱহাৰ কৰিব নোৱাৰোঁ যিহেতুকে আমাৰ গুণগুণ সৰু হৈ আছে, সেয়েহে এতিয়া আকৌ যাওঁ বলক। এইখন আহি পালোঁহি মহৰিগাঁও মহাবিদ্যালয়, আৰু এতিয়া পেট্ৰল পাম্পত সোমাই অলপ পেট্ৰল ভৰাই ল'লোঁ আৰু এতিয়া পুনৰ যাওঁ বলক। যোনসকলে মোৰ ভিডিঅ'টো চাই আছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যোনসকলে প্ৰথমবাৰৰ কাৰণে চাই আছে ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। এয়া আহি আহি আমি পালোঁহি বাৰপূজীয়া, চাই থাকিব ভিডিঅ'টো স্কিপ নকৰাকৈ। ফাইনেলি এয়া আহি পালোঁ নগাঁও, এয়া নগাঁও গৌৰৱ ক্লক টাৱাৰ।
ইফালে আছে নগাঁও মহাবিদ্যালয় এইখন ঘৰলৈ নিবৰ কাৰণে এওঁ গৈছে অলপ মিঠাই কিনিবৰ কাৰণে আৰু এয়া মিঠাই লৈ আমাৰ শইকীয়া ওলাই আহি আছে বেটেলিয়ান কেম্প পাই গ'লোহি আৰু মোৰ মাহঁত থাকে এয়া কেম্পাছৰ ভিতৰতে এইটোৱে হ'ল পুলিচ কেম্প চাই থাকিব আপোনালোকে ময়ো আহিছোঁ ঘৰলৈ আৰু মোৰ লগতে আপোনালোককো দেখুৱাই আছোঁ এতিয়া কাপোৰ চাপোৰ চেঞ্জ কৰি লওঁ তাৰপিছত আকৌ আপোনালোকক দেখাই থাকিম ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব মায়ে বনাইছে চিকেন আৰু এয়া বনাইছে পক যিহেতুকে মাৰ গা ভাল নহয় সেয়েহে বেছি আইটেম কৰিব নোৱাৰিলে আৰু এয়া বনাইছে পদুনাৰ চাটনি যিহেতুকে মই খাই বহুতেই ভাল পাওঁ আৰু চাই থাকিব Thank you.
আমার জাগৃতি আৰু এতিয়া ভাত পানী খাই আজৰি হৈ গ'লোঁ আৰু ভিডিঅ'টো ইয়াৰখিনিতে সমাপ্ত কৰিম আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আজিলৈ ভিডিঅ'টো ইমানেই বাই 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 বাই।